নমস্কাৰ বন্ধু বান্ধৱীসকল E-PATHSHALA ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জয়দীপ কলিতা সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো BA BCom আৰু BSc ফাইনেল সেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে খুব গুৰুত্বপূৰ্ণ কাৰণ আজি আপোনালোকৰ যি ফাইনেল সেমিষ্টাৰৰ পৰীক্ষাৰ এক্সামিনেশ্যন আছে এক্সামিনেশ্যন শিডিউলখন দিয়া হৈছে। গতিকে এই ভিডিঅ'টোত এই শিডিউলখনৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ আৰু আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব। বন্ধু বান্ধৱীসকল ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকৰ বাবে মই এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাকে লৈ আহি থাকোঁ। এতিয়া আহক মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় আপোনালোকৰ ডিসপ্লেত দেখিছে এইটো হৈছে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট আৰু এইটো হৈছে আপোনালোকৰ এক্সামিনেশ্যন শিডিউল ফৰ BA BSc BCom 6 সেমিষ্টাৰ 2020। ইয়াৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। ইয়াত তাকো কেইটামান নতুন নটিফিকেশ্যন আজি আহিছে আলোচনা কৰিব লাগে নে নালাগে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এইটো আমি এতিয়া ডাউনলোড কৰি লওঁ। ওকে বন্ধু বান্ধৱীসকল আপোনালোকে ডিসপ্লেত দেখিছে এইখন হৈছে আপোনালোকৰ ৰিভাইজ প্ৰগ্ৰাম। ইয়াত লিখা আছে BA BSc 6 সেমিষ্টাৰ আকৌ BComৰ যি ৰিভাইজ প্ৰগ্ৰাম আছে প্ৰগ্ৰামটো এইটো প্ৰথমতে BComৰটো কৈলা BComৰ পৰীক্ষা আৰম্ভ হ'ব 8 অক্টোবৰ আৰু শেষ হ'ব আপোনালোকৰ 15 অক্টোবৰত। গতিকে এতিয়া আহক BA আৰু BSc। ইয়াতে মই আপোনালোকক এটা কথা কওঁ যেতিয়াই মই তো আপোনালোকৰ এই প্ৰগ্ৰামখন চাইছিলোঁ অৰ্থাৎ আপোনালোকৰ যি ৰিভাইজ শিডিউল আছে শিডিউলখন চাইছিলোঁ ইয়াত মোৰ এটা ইনকমপ্লিট লাগি থকাৰ দৰে হৈছে। কিয় লাগিছে মই ভিডিঅ'টো শেষৰ পিনে আলোচনা কৰিম নিশ্চয়। যি কি নহওক প্ৰথম পৰীক্ষা আপোনালোকৰ আৰম্ভ হ'ব 29 ছেপ্টেম্বৰ তাৰপিছত 30 ছেপ্টেম্বৰ। মেজৰৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব আপোনালোকৰ 1 অক্টোবৰ। যি কি নহওক মই গোটেইখনৰ বিষয়ে আলোচনা কৰিব বিচৰা নাই। ইয়াৰ PDF ফাইলটো আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত পাই যাব। মই হয়তো এই ভিডিঅ'টোৰ তলত হোৱাটছআপ গ্ৰুপ এটাৰ লিংক দি দিম বা দুটাৰে দি দিম। তাত গৈ কিনে এড হ'ব তাৰপিছত আপোনালোকে এই যি প্ৰগ্ৰাম আছে প্ৰগ্ৰামখন সুধিব পাৰে। এইটো মৰ্ণিং শিফ্ট এইটো ইভিনিং শিফ্ট আৰু এইটো ইভিনিং শিফ্টৰ আকৌ 3 নম্বৰ শিফ্ট অৰ্থাৎ 3টা শিফ্টত আপোনালোকৰ পৰীক্ষাসমূহ ভাগ কৰা আছে। প্ৰথম যি শিফ্ট আছে শিফ্টটো 9টাৰ পৰা 11টা বজাৰ ভিতৰত পৰীক্ষাসমূহ হ'ব। তাৰপিছত 12টাৰ পৰা 2টাৰ ভিতৰত ছেকেণ্ড শিফ্ট আৰু থাৰ্ড নম্বৰ শিফ্টটো হ'ব আপোনালোকৰ 3টাৰ পৰা 5টালৈকে। গতিকে এইখন আছিলে আপোনালোকৰ শিডিউল। এই শিডিউলখনত মোৰ ইনকমপ্লিট আপোনালোকৰ এইটোৱে লাগিছে যে অনলাইন পৰীক্ষা আৰু অফলাইন পৰীক্ষা দুটা মাধ্যমত পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব বিচাৰিছে। গতিকে ইয়াত আপোনালোকৰ কিছুমান কথা মেনশ্যন কৰি দিলে ভাল আছিলে যে অনলাইন পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলে কি ষ্টেপত পৰীক্ষা দিব লাগিব আৰু অফলাইন মাধ্যমত যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব সেইটো কেনেকৈ দিব লাগিব সেইটো মেনশ্যন কৰি দিব লাগিছিলে। আকৌ যিহেতুকে আপোনালোকৰ এৰিয়াৰ আৰু ৰেগুলাৰৰ মাজত এটা কনফ্লিক্ট সৃষ্টি হৈছে, কনফ্লিক্ট বুলি নকয় এইটো কনফিউজন এটা আহি গৈছে। গতিকে সেইটো আপোনালোকে ক্লিয়াৰিফিকেশ্যন এটা দিব লাগিছিলে কাৰণ যদিহে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি BA BSc বা আপোনালোকৰ BComৰ মুঠ অনলাইন আৰু অফলাইন মুঠ চিলেক্ট কৰাৰ ৰুটিনখন দিছিলে বা নটিফিকেশ্যনখন দিছিলে সেই নটিফিকেশ্যনখনতো কিন্তু এনেকৈ আছিলে আমি কিন্তু ধৰি লৈছিলোঁ দুটাৰ কাৰণে দিছিলে কিন্তু লাষ্টত গম পালোঁ যে সেইখন অকল ৰেগুলাৰৰ কাৰণে আছিলে। গতিকে এইখনো ইউনিভাৰ্চিটিয়ে ৰেগুলাৰ নে এৰিয়াৰত সেইটো কৈ দিব লাগিছিল যিহেতুকে ইউনিভাৰ্চিটিৰ বহুত কনফিউজন হৈ আছে আচলতে কৰিছে কি। ইয়াত মই আকৌ বহুতো গালিও খাব পাৰোঁ। যি কি নহওক যি আপোনালোকৰ যি প্ৰেক্টিকেল পৰীক্ষা আছে প্ৰেক্টিকেল পৰীক্ষাসমূহ থিয়ৰী পৰীক্ষা শেষ হোৱাৰ পিছত আপোনালোকৰ অনুষ্ঠিত কৰা হ'ব। যি কি নহওক এইখিনিয়ে যিখন ৰুটিন দিলে ৰুটিনখন আপোনালোকক দেখালোঁ। PDF ফাইলটো আমাৰ হোৱাটছআপ গ্ৰুপত পাব তাৰ পৰা লৈ ল'ব। কিন্তু এইটোৱে এটা সমস্যা থাকি গ'ল ইয়াত কনফিউজন এটা থাকি গ'ল যে অনলাইন আৰু অফলাইন মাধ্যমত কেনেকৈ পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব সেইটো দিব লাগিছিলে। আকৌ এই যি গাইডলাইন মানে এই যি ৰুটিনখন দিছে এই ৰুটিনখন আপোনালোকৰ আচলতে এৰিয়াৰক দিছে নে ৰেগুলাৰক দিছে সেইটো ক'ব লাগিছিল। মোৰ আচলতে হাঁহিয়ে উঠিছে, হাঁহিব নাপায় কিন্তু হাঁহি এটা উঠিছে কাৰণ সেইখনত আপোনালোকৰ যি অনলাইন আৰু অফলাইন আপোনালোকৰ চিলেক্ট কৰাৰ কিবা এটা দিছিলে নটিচ এখন দিছিলে সেই নটিচখনত কিন্তু আমি সকলোৱে ভাবি আছিলোঁ যে ৰেগুলাৰ আৰু এৰিয়াৰৰ কাৰণে আছিলে ঠিক সেই একেই মাধ্যমতে দিলে। গতিকে আচলতে ক্লিয়াৰিফাই এটা নহয় যদিহে এখন আপোনালোকৰ দুটাৰে কাৰণে হয় গতিকে সেই নটিচটো দুটা ছেমিষ্টাৰ মানে দুটা বেটছৰ কাৰণে আছিলে অৰ্থাৎ এৰিয়াৰ আৰু ৰেগুলাৰ কাৰণে আছিলে। আৰু যদি সেইখন যদি পৃথক পৃথক হ'ব পাৰে এই যি প্ৰগ্ৰেম আছে প্ৰগ্ৰেমখনতো পৃথক পৃথক হ'ব পাৰে। গতিকে ক্লিয়াৰিফাই কৰি দিলে ভাল। চাওক মই বিতৰ্ক সৃষ্টি কৰিব বিচৰা নাই, বহুতে বহুত কথা ক'ব পাৰে কিন্তু যিটো সঁচায়ে আচলতে বন্ধু বান্ধৱীসকল এই যি ৰুটিন আছে ৰুটিনখন দেখাৰ পিছত আচলতে বহুতো টেনশ্যন লাগিব পাৰে। মোৰ হাঁহি উঠিছে আৰু হাঁহি কিয় উঠিছে মোৰ লগত যিসকলে ব্যক্তিগতভাৱে কণ্টেক্টত আছে তেওঁলোকে গমেই পাইছে। আপোনালোকে কি ভাবে কমেণ্টত জনাব আৰু যদি সেই ৰুটিনখন এতিয়ালৈকে পোৱা নাই হোৱাটছআপ গ্ৰুপত এড হৈ ল'ব। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। অন্য এটা ভিডিঅ'ত নিশ্চয় আপোনালোকক লগ পাম। তেতিয়ালৈকে মই যদি এই ভিডিঅ'ৰ পৰা বিদায় মাগিব বিচাৰিছোঁ। ধন্যবাদ। জয় অসম।